মিঠাই খোৱাবলৈ হৈ যাওক তৈয়াৰ। 18 ফেব্ৰুৱাৰীৰ পৰা শুক্ৰত মীন ৰাশি গোচৰ, লগতে 7টা ৰাশিসকলৰ ফুলিব কপাল, লগতে হ'ব পুত্ৰধন প্ৰাপ্তি। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাইদ চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত আমি জানিম 18 ফেব্ৰুৱাৰীৰ পৰা যিটো শুক্ৰৰ যিটো পৰিৱৰ্তন হৈ আছে মীন ৰাশিত, যাৰ বাবে 7টা ৰাশিসকলৰ কপাল ফুৰিব, লগতে পুত্ৰধন প্ৰাপ্তি হ'ব, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকৰ ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাজনৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়, লগতে তেওঁৰ পৰিয়ালবৰ্গৰজনৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, তেওঁৰ যিটো ৰাশি, লগতে তেওঁৰ যিটো হাজবেণ্ডৰ ৰাশি, সেই ৰাশিৰ ওপৰত বিশেষ প্ৰভাৱ পৰে, যাৰ বাবে এজনী গৰ্ভৱতী মহিলাই জানিব বিচাৰে যে তেওঁৰ আহিব লগা সন্তান কি হ'ব, ল'ৰা হ'বনে ছোৱালী হ'ব। আৰু বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত এনেকুৱা 7টা ৰাশিসকলৰ বিষয়ে ক'ম যিসকলৰ পুত্ৰধন প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে। ঠিক আছে, আহক তেন্তে সেই 7টা ৰাশিসকলৰ বিষয়ে জানি লওক। প্ৰথম ৰাশিটো হ'ল মেঘ ৰাশি, দ্বিতীয়তে বিষ, তৃতীয়তে মিথুন, চতুৰ্থতে তুলা, পঞ্চমতে কৰ্কট, ষষ্ঠতে মকৰ, সপ্তমতে মীন। এই 7টা ৰাশিসকলৰ হ'ব পুত্ৰধন প্ৰাপ্তি। ঠিক আছে, গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে 18 ফেব্ৰুৱাৰীৰ পৰা কোন 7টা ৰাশিসকলৰ কপাল ফুলিব তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টোৰ জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।